না বিজেপিয়ে গৰুৰ মাংসৰ কথা ক'ব লাগে নে কংগ্ৰেছে গৰুৰ মাংস ক'ব লাগে অসমতে গৰুৰ মাংসটো একেদিনাই মই কম কৰিলো কোনেও খাব নালাগে ৰফিবুল হুছেইন ডাঙৰীয়া পৰাজিত হৈছে চামুগুৰি পঁচিছ বছৰ সমষ্টিটো কংগ্ৰেছৰ হাতত চামুগুৰিৰ দৰে সমষ্টিত সাতাইশ হাজাৰ ভোটৰ ভৰাটো কংগ্ৰেছ দলৰ ইতিহাসৰ আটাইতকৈ ডাঙৰ কলংকিত হাজাৰ ভোট চামগুৰিৰ দৰে সমষ্টি ধৰাটো এইটো ভাৰতীয় জনতা পাৰ্টীৰ বিজয় যিমান তাতকৈ কংগ্ৰেছৰ পৰাজয় বেছি যে এটা ডাঙৰ কলংকি জয় কিন্তু দুখৰ মাজতো ৰকিমুল হুছেইন ডাঙৰে এটা ভাল কথা ক'লে যে গৰুৰ মাংস খোৱাটো বেয়া কথা সেইটোৱেতো ক'লে তই যে কংগ্ৰেছে বিজেপিয়ে গৰুৰ মাংস খোৱা ইলেকশ্যন শিকিব সেইটো বেয়া কথা তাৰমানে মই প্ৰশ্ন কৰিম ইমান চামুগুৰিত কংগ্ৰেছে গৰুৰ মাংস খুৱাই জিকাই আছিল তেওঁ চামগুৰি চামুগুৰি গৰুৰ মাংস খুৱাই জিকিব পাৰে মই ৰকিবুল হুছেইন ডাঙৰীয়াক কওঁ যে গৰুৰ মাংসটো বেন কৰিব লাগে তেওঁ যিহেতু কলে যে এইটো বেয়া বস্তু গতিকে মুখপাত্ৰ এখন লিখি দিয়ক ৰকিবুল হুছেইন ডাঙৰীয়াই না বিজেপিয়ে গৰু মাংসৰ কথা ক'ব লাগে নে কংগ্ৰেছে গৰুৰ মাংস ক'ব লাগে অসমতে গৰুৰ মাংসটো একেদিনাই মই বন্ধ কৰি দিম কোনেও খাব নালাগে গতিকে ভূপেন বৰা ডাঙৰীয়াক মই এখন চিঠি লিখিম তেওঁক মই শুনিম যে আপুনি যদি সঁচাকৈয়ে গৰুৰ মাংস বন্ধৰ পোষকতা কৰে ৰখিবুল হুছেইন ডাঙৰীয়াৰ লাইনত মোক খালী জনাই দিয়ক মই অহা বিধানসভাত গৰু মাংস বন্ধ কৰি দিম না বিজেপিয়ে খোৱাব লাগে না এ জি পিয়ে খুৱাব লাগে না চি পি এমে খুৱাব লাগে না হিন্দুৱে খাব লাগে না মুছলমানে খাব লাগে না খ্ৰীষ্টিয়ানে খাব লাগে জেঠাই বন্ধ কৰি দিয়ক গতিকে মই ৰখিবুলিচা ডাঙৰীয়াৰ মুখেদি ওলোৱাই ভাল পাইছোঁ অন্ততঃ এটা পৰ্যায় আগবাঢ়িছে এতিয়া দ্বিতীয় পৰ্যায়টো ভূপেন বৰাই ল'লেই হ'ল